মাননীয়োদয় ইয়াক স্পষ্টভাৱে দেখুওৱা হৈছে মই জাষ্ট এটা উদাহৰণ দিছোঁ কামৰূপ জিলাৰ বকুত কামৰূপ জিলাৰ বকুট ঠাই নামকেইটা আছে তাৰাবাৰী গীজাং আৰু বকলাপাৰা এতিয়া বিবাদমান ভূমিৰ পৰিমাণ অধ্যক্ষ মহোদয় তাৰাবাৰীৰ ফ'ৰ পইণ্ট ছিক্স নাইন

বকলাপাৰাত বিবাদমান ভূমিৰ পৰিমাণ তিনি দশমিক একাৱন্ন আৰু এৰি দিয়া ভূমিৰ পৰিমাণ তিনি দশমিক একৈশ পাবলগীয়া ভূমিৰ পৰিমাণ ত্ৰিশ এনেধৰণে আমি গোটেই তথ্যকাৰে এইখন আমি পাইছো এইটো চব অসমৰ মাটি লিখি দিছে মইতো কলো অসমৰ মাটি অসমৰ আগতে শুনি লখিল গগৈ জনাইছো নেকি আমি অখিল গগৈ অলপ শুনি লাগে আৰু এই অখিল গগৈয়ে সদনৰ মজিয়াত যিমান ডিষ্টাৰ্ব কৰিছে যোৱা দিনবিলাকত অসমতো কোনেও ডিষ্টাৰ্ব কৰা নাই ইমান এখেতক উত্তৰ দি কোনো সন্তুষ্টি আপুনি দিব নোৱাৰো ছাৰ

নহয় চক আপুনি চক ৰাজক্ৰ শিল গগৈছে বকু বকু ৰাজ চক্ৰটো মেঘালয়ৰ পৰা শব্দটো বুজি পায়মান শব্দটো বুজি পায় আপুনি মেঘালয় মেঘালয়ৰ ৰাজচক্ৰটোৰ নাম দি বুজি পাই নেপায় মেঘালয়ৰ ৰাজচক্ৰৰ নাম শব্দটো আপোনালোকে মই কৈ আছো মই মানুহীয় সদস্য গৰাকীক কওক মই ডিটেইলছত কৈ আছো আৰু কম

মেঘালয় বনয়া পুখুরী বাউন্ডরি দিয়া আধারশিলা করা আমাকে হস্তান্তর করেছে আপনি নাই আমার আছে